মই সেইকাৰণে ধন্যবাদ জনাইছো। মই আশা ৰাখিছো আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত বাকী থকা যিখিনি উগ্ৰপন্থী সমস্যা এইখিনি স্থায়ী সমাধান হ'ব। আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মই আশা ৰাখিছো আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত বাকী থকা যিখিনি উগ্ৰপন্থী সমস্যা এইখিনি স্থায়ী সমাধান হ'ব। আৰু বিটিআৰ অঞ্চলত যিখিনি সশস্ত্ৰ সংগ্ৰামী আমাৰ দাদা ভাইসকল আছে, মই অনুৰোধ কৰিছো আপোনালোকে এনি টাইম আমাৰ লগত বহিব পাৰে, আলোচনা কৰিব পাৰে। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.